নমস্কাৰ বন্ধু-বান্ধৱীসকল। আজি তৈয়াৰ কৰিব ওলাইছোঁ তিয়হৰ জোল মচুৰ দাইলৰ সৈতে। তাৰ বাবে প্ৰথমে মচুৰ দাইলখিনি পানীত ভিজাই ৰাখিছোঁ। তাৰ পাছত এয়া দুটা তিয়হ কাটি লৈছোঁ। তিয়হ কাটিলে আপোনালোকে এইদৰে কৰেনে বাৰু? কিমান দূৰ সঁচা নাজানো, কিন্তু এইদৰে কৰিলে তিয়হৰ তিতা সোৱাদটো নোহোৱা হয়। তিয়হ দুটা এইদৰে সৰু সৰুকৈ কাটি ল'লোঁ। লগতে এয়া এটা পিঁয়াজো কাটি লৈছোঁ। তাৰ পাছত এয়া গেছৰ ফ্লেম অন কৰি কেৰাহী এটা বহাই দিছোঁ। এয়া মিঠাতেল দিছোঁ। তেলখিনি গৰম হৈছে। এতিয়া তেলত দিছোঁ চফ। তাৰ পাছত এয়া দিছোঁ কাটি লোৱা পিঁয়াজ, এটা তেজপাত দিছোঁ আৰু এয়া দিছোঁ জলকীয়া। আটাইখিনি অলপ ভাজি লৈ দাইলখিনি ভালদৰে ধুই এয়া দি দিছোঁ। দাইলখিনিও অলপ ভাজি লৈ অলপ ধনিয়া গুড়ি, অলপ জিৰা গুড়ি, হালধি গুড়ি, সোৱাদ অনুসৰি নিমখ দি আটাইখিনি ভালদৰে মিহলাই দিছোঁ। এতিয়া কাটি ৰখা তিয়হখিনিও দি ল'লোঁ। আৰু সিজিবলৈ এয়া অলপমান পানী দিছোঁ। আটাইখিনি ভালদৰে হ'বলৈ অলপ সময় ঢাকি ৰাখিছোঁ। আটাইখিনি অলপমান ভাঙি দিছোঁ। আৰু এয়া হৈ গ'ল আমাৰ তিয়হৰ জোল।